সময় যিমানে আগুৱাব সময়ৰ লগত সকলোবোৰ পৰিৱৰ্তন হ'ব এতিয়া বৰ্তমান ডিজিটেল সময়ত সকলোৱে ডিজিটেল বস্তু ব্যৱহাৰ কৰিব বিচাৰে যেনে বাইক গাড়ী স্কুটি স্মাৰ্টফোনৰ পৰা ধৰি সকলোবোৰ আৰু মই আজি দেখাব বিচাৰিছোঁ আপোনালোকক এখন স্মাৰ্ট স্কুটি আৰু যিখন স্কুটি নেকি এবাৰ চাৰ্জ দিয়াৰ লগে লগে আপোনালোকে 70 কিলোমিটাৰলৈকে চলাব পাৰিব আৰু পাই যাব আপোনালোকে 15,000 টকাত আৰু একেবাৰে কম মূল্যতে আপোনালোকে নিব পাৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব খুবেই বেছি ভাল পাব স্কুটিখন চাবলৈ আমি আহিছিলোঁ মণ্ডল ইভি অটোমোবাইলছত ইয়াত যিকেইখন স্কুটি দেখিবলৈ পাইছে আৰু এইকেইখন স্কুটি চলাবলৈ আপোনালোকক ড্ৰাইভিং লাইসেন্স আৰু নম্বৰ প্লেট একেবাৰে প্ৰয়োজন নাই ইয়াৰ যদি ব্ৰেন্ডিং চাবলৈ যায় তেনেহলে দেখিবলৈ পাব ভূমি আৰু এফালে দেখিবলৈ পাইছে টিভিএছৰ মডেল হয় এফালে দেখিবলৈ পাইছে ভূমিৰ ব্ৰেন্ডিংত এফালে আপোনাৰ ভেস্পা লগতে দেখিবলৈ পাইছে এফালে এখন আছে গ্ৰেছ মডেলৰ ইয়াত 4টা মডেল আছে এফালে দেখিবলৈ পাইছে ৰে মডেল স্কুটিখন যেহেতু পেট্ৰলেৰে চলাব নোৱাৰি আৰু চাৰ্জ দিবলগীয়া হয় আৰু যদিহে এবাৰ চাৰ্জ দিয়ে তেনেহলে আপোনালোকে 70 কিলোমিটাৰলৈকে চলাব পাৰিব চাৰ্জাৰডাল দেখিবলৈ পাইছে স্কুটিৰ লগতে দিয়া হয় টেনচন ল'ব নালাগে চাৰ্জাৰৰ ওৱাৰেণ্টি 1 বছৰ দিয়া হয় আৰু যদিহে চাৰ্জ কৰিব বিচাৰিছে তেনেহলে ইয়াত দেখিবলৈ পাইছে চাৰ্জাৰ সকেট আৰু এই চাৰ্জাৰ সকেটত ভৰাই দিয়াৰ লগে লগে আপোনালোকেতো গম পাইছে এফালে প্লাগ দেখিবলৈ পাব আৰু এই প্লাগটো বৰ্ডত ভৰাই দিয়াৰ লগে লগে আপোনালোকৰ 4 পৰা 5 ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ হৈ যাব ইয়াৰ চাবি সিস্টেম দেখিবলৈ পাইছে স্মাৰ্ট কি আছে আৰু এফালে দেখিবলৈ পাইছে ইয়াৰ ডিজিটেল মিটাৰ ডিক্কিৰ স্পেচ যদি চাবলৈ যায় বহুতখিনি আছে আৰু ডিক্কিৰ তলতে বেটাৰী আছে স্কুটিখনৰ আগৰ স্পেচ যদি চাবলৈ যায় ইয়াত দেখিবলৈ পোৱা যায় ধুনীয়াকৈ এটা সিলিন্ডাৰ সোমাই যাব ইয়াত দেখিবলৈ পাব হৰণ ইন্ডিকেটৰ আৰু লগতে ৰিভাইস আপোনালোকে যদি বেগত যাব বিচাৰিছে তেনেহলে বেগতো যাব পাৰে ইয়াত মুড আছে কেবাটাও নম্বৰ 1 নম্বৰ 2 নম্বৰ 3 আৰু এইফালে সেটিং আছে আৰু এইফালে দেখিবলৈ পাইছে কেবাটাও সুইচ আছে হেডলাইটৰ পৰা ধৰি ইন্ডিকেটৰলৈকে যদিহে পেট্ৰলৰ স্কুটি ল'বলৈ যায় তেনেহলেতো গম পাইছে আজিকালি পেট্ৰলৰ সেঞ্চুৰী চুলেকে দাম আৰু গমটো পাইছে এইখন যদি ল'বলৈ যায় তেনেহলে আপোনালোকৰ 5 টকাৰ পৰা 7 টকাৰ ভিতৰত ফুল চাৰ্জ হৈ যায় আৰু ঘূৰিব পাৰিব গোটেই দিনটো আৰু যদি পেট্ৰলৰ স্কুটি ল'ব যায় তেনেহলেতো গম পাইছে আৰু খৰচাও আহি যায় বহুত সাৰ্ভিসিং কৰাৰ লগতে মোবিল ডাউন দিয়াৰ সকলোবোৰ সমস্যাত মানে ভুক্তভোগী হ'বলগীয়া হৈ যায় আৰু যিজনৰ আছে তেখেতেতো ভালকৈ জানে আৰু এতিয়া কৰিব লাগিব টেষ্ট ৰাইড ইয়াত কোম্পানীয়ে ক্লেম কৰিছে 170 কেজিলৈকে উঠাব পাৰে আৰু চেষ্টা কৰিছে 170তকৈ ওপৰত আনিব পাৰিব নাই মানে 3 জনলৈকে মানুহ টানিব পাৰে নাই সেইটো এটা চাব লাগিব আৰু লগতে ইয়াৰ টপ স্পীড চেক কৰিব লাগিব কিমানলৈকে যায় নিজৰ গাঁওখনত বা নিজৰ টাউনখনত যদি আপোনালোকে চলাব যায় খুবেই সুবিধা হয় আৰু লগতে ষ্টুডেণ্টসকলৰ কাৰণে অফাৰ আছে ইয়াত আৰু লগতে যিসকল ঘৰত থাকে মাইকী মানুহ তেওঁলোকৰ বাবে অফাৰ আছে 2000 টকালৈকে আপোনালোকে কেছবেক পাব ভিতৰত দেখিবলৈ পাইছে কেইবাটাও মডেল আছে বাহিৰত দেখিবলৈ পাইছে এখন উলিয়াই থোৱা হৈছে আৰু চাবি এইটো দেখিবলৈ পাইছে আৰু চাবি লগাই কিনে ইয়াৰ টেষ্ট ৰাইড কৰিব লাগিব টপ স্পীড চাব লাগিব আৰু ইয়াৰ বেটাৰী ফুল দেখিবলৈ পাইছে এতিয়া মই লাহেকৈ হাইৱেত যাব লাগিব হাইৱেত অকমান ফালি চাব লাগিব ইয়াৰ টপ স্পীড বা কিমান যায় হাইৱেত আহি গলো আৰু দেখিবলৈ পাইছে 22 23 24 25 27 28 29 আৰু এইফালে দেখিবলৈ পাইছে 40 লৈকে দৌৰিছে আৰু দেখিবলৈ পাইছে এই সাইডৰ পৰা যদিও বাইক স্কুটি পাৰ হৈ গৈছে স্পীডত কিন্তু ভয় ভাৱটো জগা নাই ইয়াৰ ব্ৰেকিং বহুত বেছি ভাল কাৰণ ব্ৰেকিং ভাল হলে এনো ভয়টো অলপ কমে লাগে কাৰণ গমটো পাইছে ব্ৰেক থাকিলে সকলোবোৰ টেনচন নাথাকে আৰু এইফালে দেখিবলৈ পাইছে আহি পাই গলো আকৌ ডিলাৰৰ সন্মুখত মানে ইয়াৰ সকলোবোৰ জনাই আছো ইয়াত বহুতো ফেচিলিটি আছে ইয়াৰ টপ স্পীড চাবলৈ গলো টপ স্পীড খুবেই বেছি ভাল লাগিল আৰু ৰখাব পৰা যিটো কেপাচিটি ব্ৰেকিং আৰু ব্ৰেকিংও ভাল লাগিল আৰু এতিয়া ট্ৰাই কৰিব লাগিব 3 জনকৈ বহাই আৰু কোম্পানীয়ে ক্লেম কৰিছে 170 কেজিলৈকে টানিব পাৰে আৰু টানিব পাৰে নে নোৱাৰে ট্ৰাই এটা কৰি চাব লাগিব কাৰণ আমাৰ অসমত প্ৰায়ভাগ দেখিবলৈ পোৱা যায় যে যিসকল লগৰ থাকে ন কেতিয়াবা কোনোবা জনক এৰি কিনি কেতিয়াও যাব নোৱাৰি 3 জন থাকিলে গোটেই 3 জনে যাবলগীয়া হয় আৰু এইখনত পাৰিব নে নোৱাৰে 3 জন টানিব পৰা কেপাচিটি ভূমিত আছে নে নাই চাব লাগিব ট্ৰাই এটা কৰি চাওক ইয়াত 3 জন বহা হৈছে এতিয়ালৈকে ইয়াৰ চকায়ে দব খোৱা নাই বুলি কৈছে চকা দব খোৱা নাই ন খোৱা নাই আৰু আগলৈকে গৈ চাওঁ টানিব পাৰিছে দেখোন ধুনীয়াকৈ পাৰিছে 3 জন ধুনীয়াকৈ টানি নিছে আকৌ 3 জন টনাৰ পিছতো পিকআপ ধুনীয়া আচৰিত পালোঁ কিন্তু ভূমিত দম আছে যদিহে ক'ৰবাত থৈ যায় তেতিয়া গাড়ীৰ দৰে চেম ফেচিলিটি আছে এইফালে দেখিবলৈ পাইছে ৰিম'ট আৰু ৰিম'টৰো ধুনীয়া কাম কৰে দেখিবলৈ পাইছে চাউণ্ড দিছে ইয়াত কেইবাটাও মডেল আছে প্ৰতিটো মডেলৰে টপ স্পীড বেলেগ বেলেগ মই যিখন চলাইছিলোঁ সেইখনৰ আছিল 40 আৰু এইখন যদি চলাব যায় তেনেহ'লে কোম্পানীয়ে ক্লেম কৰিছে 55 আৰু লগতে এইফালে এখন দেখিবলৈ পাইছে ভেস্পা মডেল আৰু এইখনৰো টপ স্পীড ভালেই হ'ব আৰু ইয়াৰ প্ৰতিখন স্কুটি দেখিবলৈ ধুনীয়া হয় আৰু ইলেক্ট্ৰনিক যদিও আৰু দমদাৰ আছে কিন্তু বহুতে দমদাৰ হয় আৰু যদি কোনোবাই ল'ব বিচাৰে তেনেহ'লে আপোনালোকৰটো ফাইনেন্স হৈ যাব ফাইনেন্সৰ সুবিধা আছে আৰু লগতে আপোনালোকে কাষ্টমাৰক কি দিব কোম্পানীৰ ফালৰ পৰা আপোনাৰ লগতে হেলমেট এখন হেলমেট থাকিব এটা সেইটো ফ্ৰী থাকিব ইয়াৰ বেটাৰী ওৱাৰেণ্টি যদি চাবলৈ যায় এইফালে দেখিবলৈ পাইছে 1 বছৰ আৰু যদি লিথিয়াম বেটাৰী হয় 3 বছৰ আৰু এইফালে বেটাৰী চাৰ্জাৰৰ ওৱাৰেণ্টি দেখিবলৈ পাইছে 1 বছৰ ইয়াৰ মটৰ যিটো হয় টানে আৰু মটৰৰ দেখিবলৈ পাইছে 1 বছৰ আৰু কণ্ট্ৰলাৰৰ আছে 1 বছৰ ল'ব যদি বিচাৰিছে তেনেহ'লে টেনচন ল'ব নালাগে চিলাপথাৰত যিসকল আছে আৰু ধেমাজি ডিষ্ট্ৰিক্টৰ আশে-পাশে যিসকল মানুহ আছে চিলাপথাৰলৈ আহিব পাৰে আৰু যোগাযোগ নম্বৰ দি দিয়া হৈছে এওঁলোকৰ যোগাযোগ কৰি ল'ব আৰু ধুনীয়াকৈ আপোনালোকক বুজাই দিব আৰু প্ৰতিখন স্কুটি প্ৰতিটো কালাৰে পাই যাব আপোনালোকে
আপোনালোকে ইয়াত এবাৰ ভিজিট কৰিব নিজে টেষ্ট ৰাইড কৰি চাব বেছিয়ে ভাল পাব আৰু ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ ইয়াতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট লিখি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ন তেনেহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু অনাগত ভিডিঅ'ত আকৌ লগ পাই আছোঁ আৰু স্কুটি যদি ল'বলৈ আহে তেনেহ'লে এটা খবৰ দিব মানে আহিম আৰু লগত